নমস্কাৰ আজি 6 মে আৰু এই মুহূৰ্তত দিবলৈ আছে আপোনালোকক কেইবাটাও বিগ ব্ৰেকিং আমি ৰাজ্যৰ লগতে দেশৰ বিভিন্ন খবৰসমূহ আপোনালোকলৈ আগবঢ়াইছো মায়াবিনী আৰু দয়াবিনীৰ পাৰ্থক্য নাজানে কংগ্ৰেছে জুবিন গাৰ্গৰ নামৰ এয়া নিকৃষ্ট ৰাজনীতি চলি আছে নিৰ্বাচনত ঐতিহাসিক বিজয়ৰ পিছতে কংগ্ৰেছক সমালোচনা মুখ্যমন্ত্ৰীৰ প্ৰথমবাৰৰ বাবে অসমত ভাৰতীয় জনতা পাৰ্টিয়ে লাভ কৰিলে 82খন আসন অসমত এনডিএ মিত্ৰজোঁটে ইতিহাস ৰচনা কৰি প্ৰথমবাৰৰ বাবে 102খন আসন লাভ কৰিবলৈ সক্ষম হয় নিৰ্বাচনত ঐতিহাসিক বিজয়ৰ পিছতে সংবাদমেল সম্বোধন কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কংগ্ৰেছে নিৰ্বাচনী স্তৰত জুবিন গাৰ্গৰ নাম ব্যৱহাৰ কৰাক লৈ তীক্ষ্ণ সমালোচনা কৰে মুখ্যমন্ত্ৰীয়ে কংগ্ৰেছে জুবিন গাৰ্গৰ সন্দৰ্ভত চলোৱা প্ৰচাৰ সন্দৰ্ভত মুখ্যমন্ত্ৰীয়ে কয় যে ইস্তাহাৰত কেতিয়াও জুবিন গাৰ্গ ভূপেন হাজৰিকা থাকিব নালাগে কংগ্ৰেছৰ ভোট নাই জুবিন অনুৰাগীৰ ভোট বিচাৰিছিল কংগ্ৰেছে জুবিন অনুৰাগীত ময়ো পৰো বেছিভাগ বিজেপিত থকা মানুহে জুবিন অনুৰাগী মায়াবিনী আৰু দয়াবিনীৰ পাৰ্থক্য নাজানে কংগ্ৰেছ জুবিন গাৰ্গৰ নামৰ এয়া নিকৃষ্ট ৰাজনীতি চলি আছে জুবিনৰ প্ৰকৃত অনুৰাগীয়েও কংগ্ৰেছক ভোট নিদিলে আৰু ইয়াৰ পিছতে আগবাঢ়িছো আমি পৰৱৰ্তীটো খবৰলৈ ইলেকশ্যন কমিছনে ভিলেইন 100খন আসন লুট কৰি নিয়া হৈছে আমি পৰাজিত হোৱা নাই মমতা বেনাৰ্জীৰ এই বিস্ফোৰণ পশ্চিমবংগৰ ভৱানীপুৰ বিধানসভা সমষ্টিত পৰাজিত হৈছে মমতা বেনাৰ্জী বিজেপিৰ প্ৰাৰ্থী শুভেন্দু অধিকাৰীৰ হাতত 15,114টা ভোটত পৰাস্ত হয় মমতা সমগ্ৰ ৰাজ্যতে সম্পূৰ্ণ পৰাজয়ৰ সন্মুখীন হৈছে তৃণমূল কংগ্ৰেছ পশ্চিমবংগৰ 293খন বিধানসভা আসনৰ ভিতৰত 207খন আসনতে বিজেপিয়ে জয়লাভ কৰিছে তৃণমূলে লাভ কৰিছে 80খন আসন এই নিৰ্বাচনী ফলাফলৰ পিছত মঙলবাৰে বিয়লি কালীঘাটত সংবাদ মাধ্যমক সম্বোধন কৰে বিদায়ী মুখ্যমন্ত্ৰী মমতা বেনাৰ্জী আৰু তৃণমূল কংগ্ৰেছৰ সৰ্বভাৰতীয় সাধাৰণ সম্পাদক অভিষেক বেনাৰ্জীয়ে সংবাদমেলৰ পূৰ্বে অভিষেক আহিছিল কালীঘাটৰ মমতা বেনাৰ্জীৰ ঘৰলৈ মমতাই কয় আমি পৰাজিত হোৱা নাই 100খন আসন লুট কৰি নিয়া হৈছে কমিছনে ভিলেইন আৰু ইয়াৰ পিছতে আগবাঢ়িছো আমি পৰৱৰ্তীটো খবৰলৈ বিধানসভাত অখিল গগৈৰ প্ৰয়োজন আছে নহলে বাহিৰত আন্দোলন কৰি থাকিব হিমন্ত বিশ্ব শৰ্মাৰ আৰু এপাত হেল বিধানসভা নিৰ্বাচনত বৃহৎ সফলতা লাভ কৰাৰ পাছতে মঙলবাৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সংবাদমেল সম্বোধন কৰে দিছপুৰৰ চৰকাৰী ভৱনত আয়োজিত সংবাদমেলত শেহতীয়াকৈ অনুষ্ঠিত হোৱা নিৰ্বাচনী সম্পৰ্কীয় ভিন্ন বিষয়ত মন্তব্য আগবঢ়ায় মুখ্যমন্ত্ৰী শৰ্মাই সংবাদমেলত মুখ্যমন্ত্ৰীয়ে কয় মঙলবাৰে নিৰ্বাচন আয়োগে আনুষ্ঠানিকভাৱে ফলাফল ঘোষণা কৰাৰ পাছতে ৰাজ্যপালক সাক্ষাৎ কৰি মই পদত্যাগ পত্ৰ দিম বাংলাদেশী লোকৰ বিৰুদ্ধে চৰকাৰে যি কাম কৰিলে সেইখিনিও এটা ফেক্টৰ কংগ্ৰেছক এইবাৰ জুবিন গাৰ্গৰ অনুৰাগী সকলেও ভোট নিদিলে কাৰণ তেওঁলোকে জুবিন গাৰ্গক লৈ ৰাজনীতি কৰিলে জুবিন গাৰ্গে কৈছিল পলিটিক্স নকৰিবা বন্ধু কিন্তু তেওঁলোকে পলিটিক্স কৰি থাকিল কংগ্ৰেছৰ নিজৰ ভোট নাছিল বাবে জুবিন অনুৰাগীৰ ভোট বিচাৰি নিকৃষ্ট ৰাজনীতি কৰিছিল আৰু ইয়াৰ পিছতে আগবাঢ়িছো আমি পৰৱৰ্তীটো খবৰলৈ মুছলমানৰ ভোট কৰ্তনে আনিলে বিজেপি চৰকাৰ মুছলমানৰ ভোটক লৈ বৃহৎ ৰণনীতি মুছলমানৰ ভোট কৰ্তনে চৰকাৰ সলনিৰ ললে বৃহৎ ভূমিকা সংখ্যালঘুৰ ভোট কৰা হৈছিল হিচৰতি সংখ্যালঘুৰ ভোট কৰা হৈছিল হিচৰতি সংখ্যালঘু ভোটক বিশেষভাৱে টাৰ্গেট কৰি ৰণনীতি বিজেপিৰ সংখ্যালঘু ভোট বিভাজনে চৰকাৰ আনিলে বিজেপিৰ আৰু 15 বছৰে বংগ শাসন কৰা টিএমচিৰ সংখ্যালঘু ভোটৰ বাবে ঘটিল পতন মালদা মুৰ্ছিদাবাদ উত্তৰ দিনাজপুৰ আদি টাৰ্গেট আছিল বিজেপিৰ মুছলমান বহুল জিলাত বহু চিটত হৈছিল ত্ৰিকোণীয়া প্ৰতিদ্বন্দ্বিতা বামপন্থী দলে টিএমচিৰ সৈতে দিছিল সবল যুঁজ হুমায়ুন কবিৰৰ দৰে স্থানীয় নেতাসকলে সমীকৰণ সলনি কৰিছিল আৰু কংগ্ৰেছেও মুছলিম প্ৰধান চিটত প্ৰক্ষেপ কৰিছিল প্ৰাৰ্থী ৰাণীনগৰ নোডা ৰেজিনগৰৰ দৰে চিট হেৰুৱাইছিল টিএমচিয়ে এছআইআৰৰ জৰিয়তে 90 লাখ লোকৰ বংগত কৰা হৈছিল ভোট কৰ্তন 20খনকৈ আসনত মুছলমান ভোটৰ খহনীয়াই খলাই পেলালে বংগৰ চৰকাৰ আছাদুদ্দিন ওৱেইছিৰ দল এআইএমএমএও শক্তি প্ৰদৰ্শন কৰিছিল বংগত টিএমচিয়ে নিৰ্বাচনৰ সময়ত ওৱেইছিক বিজেপিৰ বি টিম আখ্যা দিছিল
মই পৰাজয়ৰ দায়িত্ব স্বীকাৰ কৰিছোঁ। ইভিএমৰ ওপৰত সন্দেহ আছে। ইভিএমৰ ওপৰত সন্দেহ আছে। বিজেপিয়ে গণতন্ত্ৰৰ ওপৰত বিশ্বাস নকৰে। ওৱান নেশ্যন ওৱান পাৰ্টি কৰিব বিচাৰিছে বিজেপিয়ে। সেইবাবে আন ৰাজনৈতিক দলক শেষ কৰাৰ ষড়যন্ত্ৰ বিজেপিৰ, যাৰ বাবে নিৰ্বাচন প্ৰক্ৰিয়াটো একপক্ষ কৰিব বিচাৰিছে বিজেপিয়ে। নিৰ্বাচন নিয়ন্ত্ৰণ কৰাৰ সংস্থা নিৰপেক্ষতা শেষ কৰা ষড়যন্ত্ৰ কৰিছে আৰু ভোটদানৰ পৰা ভোট গণনা কৰালৈকে সকলো কণ্ট্ৰল ৰাখিব বিচাৰিছে। ইভিএমৰ ভিতৰতো বিজেপিয়ে কণ্ট্ৰল কৰিব বিচাৰিছে। মই পৰাজয়ৰ দায়িত্ব স্বীকাৰ কৰিছোঁ। নতুন নতুন কাৰ্যসূচী লৈ ৰাইজৰ মাজলৈ যাম। পৰাস্ত হ'ল বুলি কংগ্ৰেছ দল বহি নাযায়। নতুন উদ্যমেৰে অধিক সক্ৰিয়তাৰে আমি কাম কৰিম। পৰাজয়ৰ পাছতে প্ৰথমখন সংবাদমেল গৌৰৱ গগৈৰ। ইভিএমৰ ওপৰত আমাৰ সন্দেহ আছে আৰু ইয়াৰ পিছতে আগবাঢ়িছোঁ আমি পৰৱৰ্তীটো খবৰলৈ। বিজয় গুপ্তা অসমীয়া, সকলো জেনজি বিজেপিৰ লগত আছে। বিজয় গুপ্তা যদি বিহাৰী, আমিও কনৌজৰ পৰা আহিছিলোঁ। জ্যোতিপ্ৰসাদ আগৰৱালাকো মাৰোৱাৰী বুলি ক'ব নেকি? সকলো জেনজি আমাৰ লগত আছে। পবিত্ৰ ৰাভা, মিলন দাস, ধীৰজ গোৱালাও জেনজি। গোমাংস খোৱা প্ৰাৰ্থীক জেনজি বনোৱা হৈছিল। নিৰ্বাচন জয়ৰ পাছতে হিমন্ত বিশ্ব শৰ্মাৰ বিস্ফোৰণ। বিজয় গুপ্তা বিহাৰী নহয়, অসমীয়া। বিজয় গুপ্তা যদি বিহাৰী, আমিও কনৌজৰ পৰা আহিছিলোঁ, এনেদৰে মন্তব্য কৰে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। জ্যোতিপ্ৰসাদ আগৰৱালাকো মাৰোৱাৰী বুলি ক'ব নেকি? সকলো জেনজি আমাৰ লগত আছে, এনেদৰে মন্তব্য কৰে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আৰু ইয়াৰ পিছতে আগবাঢ়িছোঁ আমি পৰৱৰ্তীটো খবৰলৈ। পশ্চিমবংগৰ ৰাজনীতিক লৈ বৃহৎ ঘোষণা মমতা বেনাৰ্জীৰ। চৰকাৰ বিজেপিৰ হ'লেও মুখ্যমন্ত্ৰীৰ পদ নেৰে মমতাই। বিজেপিয়ে বলপূৰ্বক আমাক হৰুৱাইছে। আমি পৰাজিত হোৱা নাই, নৈতিকভাৱে জয়ী হৈছোঁ। নিৰ্বাচন আয়োগে ষড়যন্ত্ৰ কৰি পৰাজিত কৰিছে আমাক। বিজেপি আৰু নিৰ্বাচন আয়োগৰ ষড়যন্ত্ৰৰ বলি হৈছোঁ। চৰকাৰ গঠনক লৈ নতুন খেলা হ'ব নেকি পশ্চিমবংগত? পদত্যাগৰ আহ্বান সজোৰে নাকচ কৰিলে তৃণমূল কংগ্ৰেছৰ নেত্ৰীগৰাকীয়ে। পৰাজয়ৰ পিছত প্ৰথমবাৰলৈ সংবাদমেল পাতি মমতাৰ বিস্ফোৰণ। মুখ্যমন্ত্ৰীৰ পদ ত্যাগ নকৰে মমতা বেনাৰ্জীয়ে। আৰু ইয়াৰ পিছতে আগবাঢ়িছোঁ আমি পৰৱৰ্তীটো খবৰলৈ। মুছলমানে মোক ভোট দিয়া নাই, মই কেৱল হিন্দুৰ বাবে কাম কৰিম। মুছলমানে মোক ভোট দিয়া নাই, মই কেৱল হিন্দুৰ বাবে কাম কৰিম। জয়ৰ পাছতে মন্তব্য বিজেপি নেতা শুভেন্দু অধিকাৰীৰ। আৰু ইয়াৰ পিছতে আগবাঢ়িছোঁ আমি পৰৱৰ্তীটো খবৰলৈ। এক্সিট পলৰ পাছতে কৰ্ণাটকত ৰিজৰ্ট বুক কৰিছিল কংগ্ৰেছে। চাৰ্টাৰ্ড বিমানেৰে কৰ্ণাটকলৈ নিয়াৰ যোজা কৰিছিল বিধায়কসকলক। এক্সিট পলৰ 50ৰ পৰা 50খন আসনৰ ধাৰাক লৈ কংগ্ৰেছে চলাইছিল প্ৰস্তুতি। হাগ্ৰামা মহিলাৰীৰ পত্নীক ডেপুটি CMৰ অফাৰৰ কৰিছিল পৰিকল্পনা। অতুল বৰাকো ডেপুটি CM কৰিব বিচাৰিছিল কংগ্ৰেছে। প্ৰয়োজন হ'লে হাগ্ৰামা মহিলাৰীক মুখ্যমন্ত্ৰী কৰাৰ আছিল পৰিকল্পনা। কংগ্ৰেছৰ আসনৰ সৈতে SGP BPFৰ 20খন আসন যোগ দিছিল কংগ্ৰেছে। পৰিকল্পনা অনুসৰি 70খন আসনেৰে চৰকাৰ গঠনৰ সপোন দেখিছিল বিৰোধীয়ে। সেইবাবে ৰাজীৱ ভৱনত ৰঙীন লাইটৰ ব্যৱস্থা কৰিছিল কংগ্ৰেছ দলে। আৰু মুখ্যমন্ত্ৰীয়ে ফাদিল কৰিলে কংগ্ৰেছ চৰকাৰ বনোৱাৰ গোপন পৰিকল্পনা। কংগ্ৰেছৰ টাৰ্গেট আছিল হাগ্ৰামা মহিলাৰী আৰু পত্নী। আৰু ইয়াৰ পিছতে আগবাঢ়িছোঁ আমি পৰৱৰ্তীটো খবৰলৈ। বিজেপিৰ জয়ত আটাইতকৈ বেছি সুখী মুছলমান লোকসকল। মুছলমান লোকসকলে এতিয়া আনন্দত নাচি আছে। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এই মন্তব্য। বিজেপিৰ জয়ত আটাইতকৈ বেছি সুখী মুছলমান লোকসকল। মুছলমান লোকসকলে এতিয়া আনন্দত নাচি আছে। আমাক হয়তো মিয়া মুছলমানে ভোট নিদিব পাৰে,
কিন্তু মই জয়ী হোৱা বাবে আটাইতকৈ বেছি সুখী মুছলমান লোকসকল। মোৰ গাড়ীৰ চালকজনো এজন মুছলমান। মোক মুছলমান বিধায়কেও ফোন কৰি শুভেচ্ছা দিছে। বিজেপিৰ জয়ৰ পিছতে হিমন্ত বিশ্ব শৰ্মাৰ এই মন্তব্য।